কবিতাৰ শিৰোনাম জীৱন তুমি গভীৰ নীলিম সাগৰ। কথা আৰু আবৃত্তি ৰুনা লাইলা আহমেদ। জীৱন তুমি গভীৰ নীলিম সাগৰ, তোৰ অন্তপৃষ্ঠত আছে কি সপোনৰ আগোচৰ। বঢ়িৰ সমীৰ উন্মাদ উদ্বাউল, নিতে আনি দি যায় সুখ দুখৰ অজস্ৰ লহৰ। নীৰৱ নিশ্চুপ ভাষাটোৰ নানা ৰং তোৰ ৰূপৰ, কিনো কায়া কিনো মায়া তোৰ, ধৰিব নোৱাৰে কোনোৱে কাক কি উপহাৰ দিয়া। তোৰ উত্ৰাৱল তৰংগই চুই যায় মানৱ হৃদয়, নিৰৱধিৰ সুধাটোৰ কালজয়ী স্থিতি, জন্মতে আৰম্ভ হৈ মৃত্যুত সমাপ্তি হয়। জীৱন তুমি গভীৰ নীলিম সাগৰ, তোৰ ঢৌবোৰত ৰাখিছা কি মোৰ বাবে এবাৰ কৈ যোৱা। তোৰ ঢৌবোৰে কেতিয়াবা দি যায় কোমল উৰ্মিমালাৰ শীতল পৰশ, আকৌ কেতিয়াবা ঢৌবোৰে দি যায় চুনামীৰ প্ৰলয়। এই তোৰ গতিধাৰা পলকতে সলনি হোৱা ভিন্ন ৰূপত, ভিন্নজনক ভিন্নভাৱে দি যোৱা তোৰ অস্তিত্বৰ অনুভৱ। ঢৌৱে গঢ়ে ঢৌৱে পাতে সুখৰ সপোনে হাঁহে, আকৌ তোৰ ঢৌবোৰে নিমিষতে সকলো চুৰমাৰ কৰে। তোৰ কায়িক ৰূপ বৰ্ণাব নোৱাৰি এটা ভাষাত। ধন্যবাদ।